आगे से रोलते ही बबलू की तरह स्टार्ट गोल गोल हेलो एवरीवन সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি যেহেতু ফ্রেন্ডশিপ ডে হে ভাবিলো অকমান ঘৰতে ধেমালি ফূৰ্তি কৰো। আজি কতো উলাই নাযাও, আজি ঘৰতে কিছু ধেমালি ফূৰ্তি কৰিম। তিনিটা টাস্ক ৰাখিম আৰু মোৰ লগত সহযোগ কৰিব আমাৰ লগৰে সিন্তু আৰু মোৰ লগৰ দাদাৰ লগৰ এজন আহিব গ্ৰিনিছ দা। আৰু হে আপোনালোকে ভিডিঅটো চাই থাকিব। আৰু আজিৰ প্ৰথম টাস্কটো হৈছে বস্তা পিন্ধি দৌৰিব লাগিব। আৰু এয়া আমাৰ ষ্টাৰ্টিং পইণ্ট। এয়া খেলুৱৈ ৰেডি হৈ আছে, মইও খেলিম। स्टार्टिंग पॉइंट एंड करिम आमी स्टार्ट गोल गोल এইবার আমার গুদু আর রিয়ানে দৌড়িব। আমার দ্বিতীয় চ্যালেঞ্জটো হৈছে জলকিয়া খোৱা চ্যালেঞ্জ। আর ইয়ার কারণে আমি জলকিয়া আনিছো আর এতিয়া লগত রাখিছো মিঠা দই, মৌ আর পানি। এই চ্যালেঞ্জটো আমি তিনিজনে করি আর এই চ্যালেঞ্জটো আমি মিনিমাম তিনিওজনে পাঁচটাকৈ জলকীয়া খাব লাগিব। আর যোনে এই পাঁচটা জলকীয়া খাই বেশি সময় থাকিব পারিব সি এই চ্যালেঞ্জটোর উইনার হব। স্টার্ট আজির শেষৰটো টাস্ক আৰু আজির শেষৰটো টাস্ক হৈছে চকীত বহি বেলুন ফুটুৱা। আৰু এই টাস্কটোৰ নিয়মাৱলীখিনি একেবাৰে সহজ। ইয়াৰ বাবে 15 ছেকেণ্ড দিয়া হ'ব আৰু এই 15 ছেকেণ্ডত এই চকীখনত আমি এনেদৰে তাৰ পৰা এটা এটা বেলুন আনি ইয়াতে থব লাগিব আৰু হাত দুখন আঁতৰাই এইটো ফুটাব লাগিব। আৰু যোনে সবতকৈ বেছি বেলুন ফুটাব সিয়ে উইনাৰ হ'ব এটা। আৰু আমি টাইমাৰ আগত লৈ লৈছো। ৰেডি 1 2। আজিৰ তিনিটা ৰাউণ্ডৰে উইনাৰ আপোনালোকে গমে পাইছে সিন্তু। তিনিটা আমি কৰিম আজি আমাৰ ডাঙৰ তিনিজনৰ যোনে হাৰিছে তেওঁৰ বাবে পানিশমেণ্ট এটা আছে। তো পানিশমেণ্টৰ কাৰণে আমি কিছু যা যোগাৰ আছে এইখিনি ৰেডি কৰি লওঁ, চাই থাকিব। আইঅ চুটকিটো আমাৰ এয়া চুনিখন দিলো
আৰু আজিৰ এই ভিডিঅটো ফ্ৰেণ্ডশ্বিপ ডে হিচাপে বনাইছিলো, আৰু এইটো কোনো ট্ৰল কৰিবৰ কাৰণে নহয়, ধেমালি ফূৰ্তিৰ বাবে বনাইছো, কোনো যাতে বেয়া চেয়া নাপায়। আৰু ভিডিঅটো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ জনাইছো। আৰু আজি আমাৰ লগত আছিল আমাৰ দাদাও আছিলে, সি আমাক বহুত হেল্প কৰি দিছে কেমেৰা ধৰি দিয়াত। Happy birthday!